হাই ফ্ৰেম, আজি মই আমাৰ চহৰখনৰ কিছু ঠাই দেখুৱাবলৈ গৈ আছোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। আমাৰ চহৰত কি কি ঠাই চাব লগা ঠাই আছে সেইবিলাক মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। মই এফালে নামি যাম।
যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।